90তম নলবাৰী ৰাস মহোৎসৱত এতিয়া সকলোৱে দৃষ্টি কাঢ়িছে টুইন টাৱাৰে আৰু সুদূৰত অৱস্থিত এই টুইন টাৱাৰ আৰু টুইন টাৱাৰ এইবেলি নলবাৰীৰ যি 90তম নলবাৰী ৰাস মহোৎসৱ আৰু ৰাস মহোৎসৱত যি বাণিজ্য মেলাত আচলতে এটা সুন্দৰ ৰূপত ইয়াত স্থাপন কৰা হৈছে আৰু সেই টুইন টাৱাৰটো এতিয়া প্ৰতিগৰাকী ৰাজযাত্ৰীৰ দৃষ্টি আকৰ্ষণ কৰা পৰিলক্ষিত হৈছে। সহযোগে প্ৰথমে পৰিৱেশটো দেখুৱাব, এয়া হৈছে যে সুদূৰত অৱস্থিত যে টুইন টাৱাৰ আৰু টুইন টাৱাৰটো এতিয়া যিহেতু নলবাৰী ৰাস মহোৎসৱ এইবেলি সকলোৰে দৃষ্টি কাঢ়িছে আৰু এক সুন্দৰ আলোকৰে এতিয়া এই টুইন টাৱাৰটো সজাই পৰাই তুলিছে আৰু যাৰ বাবে প্ৰতিগৰাকী যি ৰাজযাত্ৰী আৰু প্ৰতিগৰাকী ৰাজযাত্ৰীক এতিয়া এক আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰা পৰিলক্ষিত হৈছে। মই টুইন টাৱাৰটোৰ দৃশ্য দেখুৱাবলৈ আহ্বান জনাইছোঁ সহযোগীক আৰু যিহেতু এই টুইন টাৱাৰটোত যি নলবাৰী ৰাস মহোৎসৱৰ প্ৰতিটো দিনত এতিয়া প্ৰতিগৰাকী ভক্তই এবাৰলৈ আহি এই স্থানত উপস্থিত হৈছে আৰু প্ৰতিগৰাকী ভক্তই আচলতে এই টুইন টাৱাৰটো নিজৰ মোবাইলত আবদ্ধ কৰি ৰখাৰ এক চেষ্টা চলাইছে। প্ৰতিগৰাকী যি ভক্তই আহি টুইন টাৱাৰৰ সন্মুখত চেলফি উঠা পৰিলক্ষিত হৈছে। আমি কথা পাতিবলৈ চেষ্টা কৰিম, তাৰ লগে লগে দেখুৱাবলৈ বিচাৰিছোঁ যিহেতু 90তম নলবাৰী ৰাস মহোৎসৱত বিভিন্ন ধৰণৰ আকৰ্ষণৰ এইবেলি স্থল নিৰ্মাণ কৰা হৈছে, তাৰ সমান্তৰালভাৱে এই টুইন টাৱাৰটো এক বিশেষ আকৰ্ষণ হিচাপে চিহ্নিত হৈছে আৰু এই টুইন টাৱাৰটোৱে এতিয়া প্ৰতিটো প্ৰান্তৰ পৰা অহা ভক্তসকলক মন মোহিত কৰা পৰিলক্ষিত আছে। মই পৰিৱেশটো দেখুৱাইছোঁ, চব প্ৰতিগৰাকী ভক্ত যুৱতী হওক বা মহিলা হওক নিজে নিজে এতিয়া তেওঁলোকৰ মোবাইলত চেলফিৰে হওক বা বিভিন্ন পদ্ধতিৰে তেওঁলোকে আবদ্ধ কৰা পৰিলক্ষিত হৈছে। এগৰাকী বাইদেউৰ ওচৰলৈ আহিছোঁ, বাইদেউ অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, ক'ৰ পৰা আহিছে? আমি নলবাৰীয়ে হয় কিন্তু থাকো গুৱাহাটীত, গুৱাহাটীৰ পৰা আহিছোঁ। টুইন টাৱাৰ চাবলৈ আহিছে, কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, গৌৰৱ অনুভৱ কৰিছো নলবাৰীৰ বাসিন্দা হিচাপে। কি কি চালে ৰাস মহোৎসৱ? বৰ্তমান সোমাইছো, একো চোৱাই নাই, চামহে। যথেষ্ট লোকে এই স্থলটো কিন্তু চাবলৈ আহিছে, নিজৰ নিজৰ মোবাইলত ফটো আবদ্ধ কৰিছে। মই কৰিলো, ভাল লাগিছে। কি কলা, কেনে লাগিছে? ভালে লাগিছে, নলবাৰী হৈ গৈছে। আজি আহিছো, ইয়াতে উঠিলো। কেনে লাগিছে? ভালে লাগিছে, ভালে লাগিছে। প্ৰতিগৰাকী এতিয়া ৰাজযাত্ৰীয়ে টুইন টাৱাৰলৈ আহিছে আৰু টুইন টাৱাৰত যি আচলতে তেওঁলোকে নিজৰ নিজৰ মোবাইল ফোনত আবদ্ধ কৰিছে আৰু 90তম নলবাৰী ৰাস মহোৎসৱৰ যি বাণিজ্য মেলা, আচলতে বাণিজ্য মেলাত এই টুইন টাৱাৰটো এগৰাকী নিপুণ শিল্পীৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে আৰু এই টুইন টাৱাৰটোত আচলতে নিশা হ'লে নানাৰোগী আলোকৰে আলোকিত কৰি তুলিছে আৰু সেই দৃশ্যই আচলতে প্ৰতিগৰাকী ৰাজযাত্ৰীক মনমোহিত কৰা পৰিলক্ষিত হৈছে। আমি যদি সম্ভৱ হয় আৰু দৰ্শনাৰ্থীসকলৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম, তাৰ পূৰ্বে যিহেতু এক বিশেষ আকৰ্ষণৰ স্থল হিচাপে এই স্থলটি চিহ্নিত হৈছে, মই দৃশ্যটো দেখুৱাবলৈ আহ্বান জনাইছোঁ আৰু অন্যহাতে যি বাণিজ্য মেলালৈ অহা চব বিৰোধী বাট নোপোৱা এক অৱস্থা বুলি ক'ব লাগিব। কাৰণ এই বাণিজ্য মেলাত এতিয়া প্ৰতিগৰাকী লোক আহিছে, কেৱল তেওঁলোকে যি ৰাস মহোৎসৱৰ বিভিন্ন মনোৰঞ্জনধৰ্মী অনুষ্ঠানসমূহ চোৱাৰ লগতে টুইন টাৱাৰলৈ আহিছে আৰু টুইন টাৱাৰত এইদৰে তেওঁলোকে নিজে নিজে মোবাইলত ফটো এখন আবদ্ধ কৰিছে আৰু এনেদৰে এতিয়া নলবাৰী ৰাস মহোৎসৱৰ যি 90তম নলবাৰী ৰাস মহোৎসৱ আৰু 90তম নলবাৰী ৰাস মহোৎসৱত এক সুন্দৰ পৰিৱেশ বিৰাজ কৰিছে। কেৱল আধ্যাত্মিকতাই নহয়, আধ্যাত্মিকতাৰ সমান্তৰালভাৱে যিহেতু নলবাৰী ৰাস মহোৎসৱত বিভিন্ন ধৰণৰ মনোৰঞ্জনধৰ্মী অনুষ্ঠান থাকে, অন্যহাতে বিভিন্ন আকৰ্ষণীয় স্থল নিৰ্মাণ কৰি ওলায় ৰাস মহোৎসৱ উদযাপন সমিতি আৰু এইবাৰলৈও ব্যতিক্ৰম নহয়, বিভিন্ন ধৰণৰ মনোগ্ৰাহী অনুষ্ঠানৰ লগতে এনেধৰণৰ আচলতে টুইন টাৱাৰে এতিয়া সকলোকে আকৰ্ষিত কৰা পৰিলক্ষিত হৈছে। আমি যদি সম্ভৱ হয় আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ, টুইন টাৱাৰটো চাব লাগা বস্তু, বঢ়িয়া বস্তু। ক'ৰ পৰা আহিছে আপুনি? মই নলবাৰীতে থাকোঁ। নলবাৰীতে থাকে, টুইন টাৱাৰটো চালে? ধুনীয়া লাগিছে, ভাল লাগিছে, সবচেয়ে বেষ্ট, নাম্বাৰ ওৱান। আৰু কি কি চালে আপুনি? সব ঘূৰি ঘূৰি চালোঁ কিবা কিবি, এইটো কিন্তু বঢ়িয়া বস্তু, বঢ়িয়া লাগিছে, ভাল লাগিছে। নিশ্চিতভাৱে সকলোৰে এটাই কথা যে সুন্দৰ ৰূপত আচলতে যি টুইন টাৱাৰটো ইয়াত স্থাপন কৰা হৈছে, নিৰ্মাণ কৰা হৈছে আৰু সেই টুইন টাৱাৰটো এতিয়া সকলোৰে দৃষ্টি কাঢ়িছে আৰু প্ৰতিগৰাকী ৰাজযাত্ৰীয়ে, মই পূৰ্বে উল্লেখ কৰিছোঁ যে প্ৰতিগৰাকী ৰাজযাত্ৰীয়ে এতিয়া বিশেষ আকৰ্ষণৰ স্থল হিচাপে চিহ্নিত হৈছে নলবাৰীৰ যি 90তম ৰাস মহোৎসৱৰ এই টুইন টাৱাৰটি।